এতিয়াও দুমুখীয়া স্থিতি কংগ্রেছ নির্বাচনী প্রতিশ্রুতি বরাক ব্রহ্মপুত্রক লৈ ভিন্ন মত কংগ্রেছৰ ৰাজ্যিক ইস্তাহাৰত থাকিব কাও প্রসঙ্গ বৰাকৰ সমষ্টিভিত্তিক ইস্তাহাৰত নাই কা উল্লেখ কাৰ প্ৰসংগ এতিয়াও দুমুখীয়া স্থিতিতেই আছে অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত কা বিৰুদ্ধাচৰণ কৰি অহা দলটোৱে বৰাক উপত্যকাৰ কথা আহিলেই সলনি কৰে কথাৰ সুৰ ইতিমধ্যে কংগ্ৰেছে ৰাষ্ট্ৰীয় পৰ্যায়ত ন্যায়পত্ৰ নামেৰে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিলে আৰু অতি শীঘ্ৰেই ৰাজ্যিক ভিত্তিটো এনে প্ৰতিশ্ৰুতি পত্ৰ প্ৰকাশ কৰিব দলটো কংগ্ৰেছৰ ৰাজ্যিক নিৰ্বাচনী ইস্তাহাৰত অন্যান্য প্ৰতিশ্ৰুতিৰ লগতে থাকিব কা বাতিলৰ ঘোষণা এই কথা গুৱাহাটীত ইতিমধ্যে ঘোষণা কৰি গৈছে ৰাষ্ট্ৰীয় নেতা তথা অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙে का के बारे में और नॉर्थ ईस्ट के बारे में एक अलग चैप्टर रखा गया है का के बारे में बिल्कुल हमारा मन साफ है प्रदेश कांग्रेस राज्य भित्तित निर्वाचनी इस्तेहार प्रकाश करार पूर्वे मंगलवार बराकर करीमगंज लोकसभा समष्टिर बारे प्रकाश करे प्रतिश्रुति पत्र साउक ए पत्र खनलै एआईसीसीर दरे करीमगंज कांग्रेसेओ पांचटा प्रतिश्रुति दिए भोटार किन्तु एने प्रतिश्रुतिर मजत घुणाक्षरेओ उल्लेख नाय This is the first time the Hafiz Rashid Ahmed Chowdhury, candidate of the Indian National Congress, is giving some written assurance before the voters of the Karimgunj parliamentary constituency. Congress ene dore nirbachanoto ka prasangot Borak aru Brahmaputra upotyakat loise khukiya sthiti. এই বিষয়ত কংগ্ৰেছৰ প্ৰদেশ সভাপতি ভূপেন বৰাই কি মন্তব্য আগবঢ়ায় সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় কৰিমগঞ্জৰ পৰা দীপজ্যোতি দেৱপুৰকায়স্থ এনবি নিউজ কালৈ এতিয়াও দুমুখীয়া স্থিতি কংগ্ৰেছ নিৰ্বাচনী প্ৰতিশ্ৰুতি বৰাক ব্ৰহ্মপুত্ৰক লৈ ভিন্ন মত কংগ্ৰেছৰ ৰাজ্যিক ইস্তাহাৰত থাকিব কা প্ৰসংগ বৰাকৰ সমষ্টিভিত্তিক ইস্তাহাৰত নাই কা উল্লেখ কাৰ প্ৰসংগ এতিয়াও দুমুখীয়া স্থিতিতেই আছে অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাত কা বিৰুদ্ধাচৰণ কৰি অহা দলটোৱে বৰাক উপত্যকাৰ কথা আহিলেই সলনি কৰে কথাৰ সুৰ ইতিমধ্যে কংগ্ৰেছে ৰাষ্ট্ৰীয় পৰ্যায়ত ন্যায়পত্ৰ নামেৰে নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিলে আৰু অতি শীঘ্ৰেই ৰাজ্যিক ভিত্তিটো এনে প্ৰতিশ্ৰুতি পত্ৰ প্ৰকাশ কৰিব দলটো কংগ্ৰেছৰ ৰাজ্যিক নিৰ্বাচনী ইস্তাহাৰত অন্যান্য প্ৰতিশ্ৰুতিৰ লগতে থাকিব কা বাতিলৰ ঘোষণা এই কথা গুৱাহাটীত ইতিমধ্যে ঘোষণা কৰি গৈছে ৰাষ্ট্ৰীয় নেতা তথা অসমৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙে का के बारे में और नॉर्थ ईस्ट के बारे में एक अलग चैप्टर रखा गया है का के बारे में बिल्कुल हमारा मन साफ है प्रदेश कांग्रेस राज्यिक भित्तित निर्वाचनी इस्तेहार प्रकाश करार पूर्वे मंगलवार बराकर करीमगंज लोकसभा समष्टिर बारे प्रकाश करे प्रतिश्रुति पत्र साउक ए पत्र खनलै एआईसीसीर दरे करीमगंज कांग्रेसेओ पांचटा प्रतिश्रुति दिए भोटारक किन्तु एने प्रतिश्रुतिर मजत घुणाक्षरेओ उल्लेख नाय This is the first time the Hafiz Rashid Ahmed Chowdhury, candidate of the Indian National Congress, is giving some written assurance before the voters of the Karimgunj parliamentary constituency. Congress has already nirbhasana to ka prasangot Borak aru Brahmaputra upotyakat loise khukiya sthiti. এই বিষয়ত কংগ্ৰেছৰ প্ৰদেশ সভাপতি ভূপেন বৰাই কি মন্তব্য আগবঢ়ায় সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয় কৰিমগঞ্জৰ পৰা দীপজ্যোতি দেৱপুৰকায়স্থ এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা